Namaskar, আজি আলোচনা কৰিম অসমৰ অভয়ৰণ্য সমূহৰ বিষয়ে কোন কোন জিলাত কি কি অভয়ৰণ্য আছে আমি আলোচনা কৰিম অসমত মুঠতে 17 খন অভয়ৰণ্য আছে আৰু 3 খন কি কৈছে প্ৰপোজ কৰা হৈছে আমি যিখন আমাৰ বৰ্তমান যেহেতু 17 খন অভয়ৰণ্য আছে গতিকে আমি 17 খন অভয়ৰণ্য বিষয়ে কোৰ কোৰ আছে সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম প্ৰথমে লৈ আহিছো পবিত্ৰ অভয়ৰণ্য কোৰ আছে মৰিগাঁওত আছে গৰম পানী অভয়াৰণ্য ক'ত আছে কাৰ্বি আংলঙত আছে লাউখোৱা অভয়াৰণ্য ক'ত আছে নগাঁওত আছে পূব কাৰ্বি আংলং অভয়াৰণ্য ক'ত আছে যে কাৰ্বি আংলঙতেই আছে বনউডী অভয়াৰণ্য ক'ত আছে বনউডী অভয়াৰণ্য ক'ত আছে বা উদালগুৰিত আছে ইয়াৰ পিছতে আছে বৰাইল বৰাইল অভয়াৰণ্য ক'ত আছে কাছাল জিলাত অসমৰ প্ৰথম পক্ষী অভয়াৰণ্যখনৰ নাম কি উত্তৰটো হৈছে দীপবিল বা দীপবিল অভয়াৰণ্য ক'ত আছে জালুকবাৰী নহয় জানো কামৰূপ মেট্ৰ খুনাইৰূপাই অভয়াৰণ্য ক'ত আছে খুনাইৰূপাই অভয়াৰণ্য আছে শোণিতপুৰত আমচাং অভয়াৰণ্য ক'ত আছে কামৰূপ মেট্ৰ হুলুঙাপা গিবন অভয়াৰণ্য ক'ত আছে যোৰহাটত আছে পানীদিহিং পক্ষী অভয়াৰণ্যখন ক'ত আছে শিৱসাগৰত আছে চক্ৰাকিলা অভয়াৰণ্য ক'ত আছে কোকৰাজা আৰু ধুবুৰীত আছে নাম্ব অভয়াৰণ্য ক'ত আছে গোলাঘাটত আছে নাম্ব দৈগ্ৰুম অভয়াৰণ্য ক'ত আছে গোলাঘাটতে আছে বুঢ়াচাপৰি অভয়াৰণ্য ক'ত আছে শোণিতপুৰত আছে ফেজান বজান পদুমণি অভয়াৰণ্য ক'ত আছে তিনিচুকীয়াত আছে অসম নাগালেণ্ডৰ সীমান্তত অৱস্থিত অভয়াৰণ্যখনৰ নাম কি বা উত্তৰটো হৈছে মৰাট লংৰি অভয়াৰণ্য মৰাট লংৰি অভয়াৰণ্য ক'ত আছে কাৰ্বি আংলং জিলাত আছে নহয় জানে থেংক ইউ আজি ছেশ্যনটো কেনেকুৱা পালে আপোনালোকে কমেণ্টত জনাব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ এৰিছোঁ নমস্কাৰ